আজি মই আছো আপোনালোকৰ হৈতে এটি প্ৰিপজিশনৰ ভিডিও লৈ আৰু এই প্ৰিপজিশনৰ ভিডিওটোত আমি দুটা ভাৰ্ব লৈ ইয়াত উপস্থিত হৈছো মই এতিয়া ইয়াত হৈছে ডিল আৰু প্লে এটা এই দুটা ভাৰ্বৰ লগত কি প্ৰিপজিশন ব্যৱহাৰ কৰিলে কেনে ধৰণৰ অৰ্থ প্ৰকাশ পায় আহক আৰু এই ভিডিওটোৰ যোগেদি জানিম ইয়াত আছে ডিল ডিলৰ লগত আমি উইথ আৰু ইন দুটা প্ৰিপজিশন ব্যৱহাৰ কৰিব পাৰো কিন্তু দুটাৰে অৰ্থ বেলেগ বেলেগ হয় এতিয়া আমি ডিলৰ লগত যদি উইথ ব্যৱহাৰ কৰো তেতিয়া হলে আচৰণ কৰা বুজায় ইট মিন্স টু বিহেভ আৰু ডিলৰ লগত যদি আমি ইন ব্যৱহাৰ কৰো তেতিয়া হলে ই বেপাৰ কৰা অৰ্থ বুজায় অৰ্থাৎ ইট মিন্স টু ট্ৰেড আৰু ইয়াত আনটো ভাৰ্ব হৈছে প্লে প্লে ভাৰ্বৰ লগত যদি আমি উইথ ব্যৱহাৰ কৰো তেতিয়া হলে উইথ ব্যৱহাৰ কৰিলে কোনো বস্তু বা ব্যক্তিৰ লগত খেলা বুজাবলৈ ব্যৱহাৰ কৰা হয় ইট মিন্স টু ইনফিল অফ any person or anything will have to use with and প্লে লগত যদি আমি অন ব্যৱহাৰ কৰো তেতিয়া হলে আমি গম পাব লাগিব যে কোনো বাদ্যযন্ত্ৰ বজোৱাৰ ক্ষেত্ৰত or in field of any instrument will have to use on preposition এতিয়া আহক বন্ধু বান্ধৱীসকল আপোনালোকে বুধহয় বুজি পাইছে আৰু যদি বুজি পাইছে তেতিয়া হলে আপোনালোকৰ কাৰণে আছে দুটা সেন্টেন্স আৰু এই দুটা সেন্টেন্সত কি প্ৰিপজিশন বহিব আপোনালোকে মোক কমেন্ট সেকশনত জনাব